ডিজিপি কুলধৰ শইকীয়াৰ কাৰ্যকাল বৃদ্ধি। তিনিমাহলৈ বৃদ্ধি হল কুলধৰ শইকীয়াৰ কাৰ্যকাল। শনিবাৰে অৱসৰৰ দিন আছিল ডিজিপি শইকীয়াৰ। হঠাৎ ৰাজ্য চৰকাৰৰ এই সিদ্ধান্ত কিয়? ৰাজ্যৰ পৰৱৰ্তী ডিজিপিৰ তালিকাৰ শীৰ্ষত আছিল তপন কুমাৰ ডেকা। উল্লেখযোগ্য যে ৰাজ্যৰ পৰৱৰ্তী ডিজিপি হিচাপে নিযুক্তি দিয়াৰ বাবে দিছপুৰে প্ৰায় সিদ্ধান্ত লৈছিল হিমাচল কেডাৰৰ আই পি এছ বিষয়া তথা অসম সন্তান তপন কুমাৰ ডেকাক। দীৰ্ঘদিন ধৰি আই বিত কৰ্মৰত তপন কুমাৰ ডেকা বৰ্তমান আই বিৰ উত্তৰ পূবৰ অতিৰিক্ত সঞ্চালকৰ দায়িত্বত আছে। কিন্তু এইবেলি প্ৰথমবাৰলৈ ৰাজ্যৰ ডিজিপিগৰাকীক নিযুক্তিত সম্পূৰ্ণ নতুন প্ৰক্ৰিয়াৰে পেনেল প্ৰস্তুত কৰিছিল ইউ পি এছ চিয়ে। ইউ পি এছ চিৰ নিয়ম অনুসৰি অন্য ৰাজ্যৰ কেডাৰে আন এখন ৰাজ্যৰ ডিজিপি হ'বলৈ হ'লে সলনি কৰিব লাগিব কেডাৰ। ডিজিপি হ'বলৈ তপন কুমাৰ ডেকাই সলনি কৰিব লাগিব নিজৰ কেডাৰ। হিমাচল কেডাৰৰ পৰা অসম মেঘালয় কেডাৰত অন্তৰ্ভুক্ত হ'ব লাগিব তেওঁ। এই সন্দৰ্ভত নতুন দিল্লীয়ে বৃহস্পতিবাৰে দিছপুৰলৈ প্ৰেৰণ কৰিছে এক পত্ৰ। পত্ৰখনত উল্লেখ কৰা অনুসৰি এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই হিমাচল কেডাৰৰ আই পি এছ বিষয়া তপন কুমাৰ ডেকাৰ কেডাৰ সলনি প্ৰক্ৰিয়া। ফলত পৰৱৰ্তী ডিজিপি নিযুক্তিৰ ফাইল এতিয়াও পৰি ৰৈছে মুখ্যমন্ত্ৰীৰ টেবুলত। তিনিমাহলৈ বৃদ্ধি হল কুলধৰ শইকীয়াৰ কাৰ্যকাল। আই পি এছ বিষয়া তপন কুমাৰ ডেকাৰ কেডাৰ সলনি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিবলৈ প্ৰয়োজন হ'ব আৰু কিছুদিনৰ। ইপিনে উচ্চতম ন্যায়ালয়ে পূৰ্বে দিয়া এক নিৰ্দেশ অনুসৰি কোনো ৰাজ্যত দিব নোৱাৰিব ভাৰপ্ৰাপ্ত ডিজিপিৰ দায়িত্ব। অৱশ্যে এই সময়ছোৱাৰ ভিতৰত আই পি এছ বিষয়া তপন কুমাৰ ডেকাৰ কেডাৰ সলনি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'বনে নাই সেয়া সময়েহে ক'ব। মুনগুস্বামীৰ ৰিপৰ্ট, DY365।